এবার অসমত পুনৰ বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰ হ'ব। আৰু ৰাইজে যোৱা পাঁচ বছৰে যিমান সফলতাৰ মুখ দেখিলে, সুশাসন ব্যৱস্থাৰ সোৱাদ পালে, গতিকে ৰাইজ কনভিন্স হৈছে বিজেপি থাকিলেহে ৰাইজে সন্মান সহকাৰে জীৱন নিৰ্বাহ কৰিব পাৰিব আৰু উন্নয়নৰ দিশত সকলোৱে সমান্তৰালভাৱে সুযোগ পাব। এইবিলাক ইতিমধ্যে অসম ৰাইজে নাকচ কৰিছে। গতিকে দুয়োটা কংগ্ৰেছ AIUDF দুয়োটা শক্তিৰ লক্ষ্যই হৈছে অবৈধ বিদেশীক সংস্থাপিত কৰা। কোনো যুক্তিতে অসম ৰাইজে তেওঁবিলাকক গ্ৰহণ নকৰে, ইতিমধ্যে মনৰ পৰা মুচি দিছে। প্ৰথম পৰ্যায়ত যি 47খন আসনৰ বাবে নিৰ্বাচন হ'ব, সেই 47খন আসনৰ কিমানখন আসন আপোনালোকে শতকৰা 100% আমি পাম? আৰু যিটো লক্ষ্য আছিলে মিছন 100+, সেই লক্ষ্যত আমি স্থিৰ হৈ আছোঁ। আমি সকলোৱে আহিছোঁ, আমাৰ সকলোৰে অতি মৰমৰ হিমন্ত বিশ্ব শৰ্মাক আমি শুভেচ্ছা দিবলৈ আহিছোঁ, আৰু জালুকবাৰী ৰাইজে একেবাৰে উলহ মালহে আহিছে, তেওঁক মই শুভেচ্ছা জনাইছোঁ।